চাহ আছে আপোনালোকে টাইম মেট, মই জাৰা আছো ষ্টুডিঅ'ত আৰু এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ এই মুহূৰ্তত। এপাৰ্টমেণ্ট ৰিভেৰিয়াত যি ৰেপ পাৰ্টি হৈছিল, সেই ৰেপ পাৰ্টি অৰ্থাৎ জন্মদিনৰ পাৰ্টি নামত চলিছিল কোকেইন পাৰ্টি, আৰু ৰেপ পাৰ্টি অনুষ্ঠিত কৰা 12জনৰ 7জন অভিযুক্তই এতিয়া পালে জামিন, 5জনক নাকচ কৰা হৈছে, তেওঁলোকৰ জামিন নাকচ কৰিছে উচ্চ ন্যায়ালয়ে। জনাইছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ টাইম মেটৰ দৰ্শকসকলক। ৰেপ পাৰ্টি অনুষ্ঠিত কৰা 12জনৰ 7জন অভিযুক্তই পালে জামিন। গুৱাহাটীত ৰেপ পাৰ্টি অনুষ্ঠিত কৰা 7জন অভিযুক্তক জামিন তেওঁলোকে লাভ কৰিছে, আৰু 5জনক জামিন আবেদন নাকচ কৰিলে উচ্চ ন্যায়ালয়ে। জনাইছে মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ, 12 অভিযুক্তই কৰিছিল জামিনৰ বাবে আবেদন, 5জনৰ আবেদন নাকচ কৰা হৈছে উচ্চ ন্যায়ালয়ে, নাকচ কৰিছে 5জন অভিযুক্তৰ জামিন, আৰু 7জন অভিযুক্তই লাভ কৰিছে জামিন। খাৰঘুলিৰ এপাৰ্টমেণ্ট ৰিভেৰিয়াত এক ৰেপ পাৰ্টি অনুষ্ঠিত হৈছিল, জন্মদিনৰ পাৰ্টিৰ নামত কোকেইন পাৰ্টি চলিছিল, আৰু সেই পাৰ্টিৰ মাষ্টাৰ মাইণ্ড যি আছিল বিশাল চৌধুৰীক ইতিমধ্যে আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। সম্ভ্ৰান্ত পৰিয়ালৰ বহু লোক আটক হৈছিল এই ৰেপ পাৰ্টিত, আৰু ৰেপ পাৰ্টি অনুষ্ঠিত কৰা 12জনৰ 7জন অভিযুক্তই ইতিমধ্যে পালে জামিন লাভ কৰিছে তেওঁলোকে। 5জনৰ জামিন আবেদন নাকচ কৰিলে উচ্চ ন্যায়ালয়ে। জনাইছে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ টাইম মেটৰ দৰ্শকসকলক। ৰেপ পাৰ্টি অনুষ্ঠিত কৰা 12জনৰ 7জন অভিযুক্তই পালে জামিন। গুৱাহাটীত ৰেপ পাৰ্টি অনুষ্ঠিত কৰা 7জন অভিযুক্ত জামিন লাভ কৰিলে, 5জনৰ জামিন আবেদন নাকচ কৰিলে উচ্চ ন্যায়ালয়ে। খাৰঘুলিৰ এপাৰ্টমেণ্ট ৰিভেৰিয়াত জন্মদিনৰ পাৰ্টি নামত চলিছিল কোকেইন পাৰ্টি, আৰু এই পাৰ্টিৰ মাষ্টাৰ মাইণ্ড আছিল বিশাল চৌধুৰী। তেওঁ এইদৰে কোকেইনৰ বেহা চলাই আহিছিল 2 বছৰ ধৰি। আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে মূল যি অভিযুক্ত বিশাল চৌধুৰীক, তাৰোপৰি কেইবাজনকো আটক কৰিবলৈ সক্ষম হৈছিল আৰক্ষীয়ে সেই মুহূৰ্তত পাৰ্টি চলি থকা সময়ত। আৰু ৰেপ পাৰ্টি অনুষ্ঠিত কৰা 12জন অভিযুক্ত যদিও জামিনৰ বাবে আবেদন কৰিছিল উচ্চ ন্যায়ালয়ত, 5জনৰ আবেদন নাকচ কৰিলে উচ্চ ন্যায়ালয়ে, আৰু 7জন অভিযুক্ত লাভ কৰিছে এতিয়া জামিন।